আজি আমি গৈ আছো চাবলে বাৰ্বি। গুড ইভিনিং এভৰিওৱান এণ্ড ৱেলকাম বেক টু মাই চেনেল। আকৌ এটা নতুন ব্লগত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু আজি আমি গৈ আছোঁ চাবলৈ বাৰ্বি, পুৰা সেইকাৰণে পিং পিং পিন্ধি লৈছোঁ। বাৰ্বি চাবলৈ যাম একচুৱেলি মোৰ বৌ আৰু মই, যিহেতু এওঁ বাৰ্বি চাব কেতিয়াও নাযায়। চ' বাৰ্বি চাম বুলি ভাবি আছিলোঁ আৰু গুৱাহাটীতে আছোঁ যিহেতু, ভাবিলোঁ আজি বাৰ্বিখন চাই আহোঁগৈ ফাইনেলি। আৰু এতিয়া বাজিছে 4:00, মানে বাজু বাজু হৈছে আৰু, 3:45 হৈছে আৰু চিনেমাখন আছে 5:50 পৰা। যিহেতু পি ভি আৰত চাম, মলটোত অকণমান ফুৰিম বুলি ভাবিছোঁ, সেইকাৰণে অকণমান জল্দি ওলাই যাম বা বৌ আৰু মই যাম। উবাৰখন মাতিমে আৰু এতিয়া পটককৈ ভাবিলোঁ, যিহেতু বাৰ্বি চাবলৈ গৈ আছোঁ আৰু চিটি চেণ্টাৰো গৈ আছোঁ, সেইকাৰণে ব্লগটো আৰম্ভ কৰি দিওঁ। ঠিক আছে, চাই থাকিব তেনেহ'লে। আৰু উবাৰখন আহি পালে কাৰণে মই তললৈ নামি আহিলোঁ এইখন গাড়ীখন, আৰু বৌ যিহেতু অকণমান আগতে থাকে, ওচৰতে থাকে, গতিকে তাইক পিকআপ কৰি ল'ম। ইয়াত বহি ল'লোঁ আৰু যিহেতু বিৰাতে গৰম, চুলিখিনি মেলি মোক গৰমে উঠি গৈছে, আৰু ওলালোঁ বাৰ্বি চাওঁ বুলি। আৰু এওঁতো কেতিয়াও নাচায়, আৰু অভিয়াছলি কিয়নো বাৰ্বি চাব, সেইকাৰণে যিহেতু এই ওচৰতে আছিলে সেইকাৰণে তাইকে লৈ ল'লোঁ। আৰু ফাইনেলি আহি পালোঁ, এজনীয়ে হৈছে বৌ মৰম লগা। একচুৱেলি বৌ বুলি মই ভিডিঅ'তহে কৈ আছোঁ, তাইক নামকাৰীহে মাতোঁ, মোতকৈ সৰুৱে হ'ব তাই, কিন্তু সম্পৰ্কত যিহেতু বৌ সেইকাৰণে বৌ বুলিয়ে কৈছোঁ আপোনালোকক, লগৰ নিচিনাই হয় আৰু। আৰু তাই ওচৰতে থাকে কাৰণে মোৰ কাৰণে ভাল হ'ল, একেলগে আহিলোঁ। কেতিয়াবা এনেকৈ ওলাই আহি ভালো লাগে লগৰ লগত। ফাইনেলি আহি পালোঁ চিটি চেণ্টাৰ। আৰু বহুত দিন অহাই হোৱা নাছিলে চিটি চেণ্টাৰলৈ, গতিকে বাৰ্বি চোৱাৰ বাহানাতে চিটি চেণ্টাৰখনতো আহিলোঁ। আৰু ইয়াতে বহুত ধুনীয়া ধুনীয়া কালেকশ্যনছ আছে কাপোৰৰ, অকণমান অকণমান দেখুৱাই দিছোঁ চবতে, যিহেতু চেল চলি আছে। আৰু আমি ভাবিলোঁ মুভিখন চোৱাৰ আগতে কিবা এটা খাই লওঁ, কফি খাম বুলি ভাবিছিলোঁ, কিন্তু ইয়াতে আহি দেখিলোঁ গ্ৰীণ এপল লেমনেড, আৰু যিহেতু বিৰাতে গৰম গতিকে সেইটোকে খাওঁ বুলি ভাবিলোঁ, আৰু ইমান তেনেকৈ ভোক লগাও নাছিলে, চ' লেমনেডটোকে ল'লোঁ আমি দুজনী। এয়া আহি পালে আৰু আমি ইয়াতে বহিছোঁ বাৰিষ্টাত, যোনখন তলতে আছে, আৰু ইয়াতে খাই মেলি আমি গৈ থাকিম মুভিখন চাবলৈ, যিহেতু হাতত আছে আৰু এঘণ্টা। এইটো খাবলৈ বহুত বেছি টেষ্টি আছিলে, গ্ৰীণ এপল লেমনেড, আপোনালোকে খোৱা নাই যদি নিশ্চয় ট্ৰাই কৰি চাব, আৰু গৰমত মানে বিৰাট খাই ৰিফ্ৰেছিঙো লাগিলে। চ' আমি ইয়াতে একেলগে বহি অকণমান টাইম স্পেণ্ড কৰিলোঁ, তাৰপিছতে অকণমান মলখন চাম এনেই, যিহেতু ইয়াতে চুম্বকখন আছে, মোৰ বিৰাতেই ভাল লাগে চুম্বকৰ বস্তুবোৰ, বহুতে কিউট কিউট হয় আইটেমছবোৰ, খালি ৰেটটো অলপ বেছি হাই হৈ যায়, সেইকাৰণে কেতিয়াবা অফাৰ দিলে কিনা হয় বাৰু। আৰু মানুহ আছিলে যথেষ্টখিনি, এয়া চাওক চাৰিওফালে, যিহেতু উইকডে হয়, ইমান বেছি মানুহ বুলি মই ভবাই নাছিলোঁ মানুহ হ'ব বুলি, কিন্তু যথেষ্টখিনি আছে। আৰু এইখিনিতে মিনি শ্ব'খনো আছে, আৰু এইফালে এইবোৰ ধুনীয়া ধুনীয়া কালেকশ্যনছ আছে, চবতে 50% 70% এনেকৈ অফ দি আছে। তাৰপিছত যিহেতু চুম্বকখন ওপৰত আছিলে, আমি আৰু এটা ফ্ল'ৰ ওপৰলৈ গ'লোঁ। আৰু ইয়াতে খুব ধুনীয়াকৈ জাষ্ট ডু ইট বুলি লাইটিং কৰি থোৱা আছে, আগতে কেতিয়াও দেখা নাছিলোঁ, তাতে অকণমান ফটো উঠিলোঁ দুজনী মিলি। তাৰপিছতে আমি গৈ আছোঁ চুম্বকখনলৈ, আৰু টাইম এতিয়া অলৰেডি 5:10 হ'লেই, গতিকে চুম্বকত বেছি টাইম থাকিব নোৱাৰিম, যিহেতু 5:20 পৰা মুভিখন। এইখনেই হৈছে চুম্বকখন, বহুত বেছি ধুনীয়া বস্তুবোৰ, ইয়াতো চেল চলি আছে, কিন্তু যিহেতু আমাৰ ওপৰত যাবলৈ হ'ল গতিকে ভালকৈ তেনেকৈ দেখাব নোৱাৰিলোৱে। সঁচাকৈ গোটেইখিনি বস্তুৱে লওঁ লাগি যায় চুম্বকখনত আহিলে, কিন্তু বহুত বেছি কষ্টলি, চ' নোৱাৰি। আৰু আমি এতিয়া ফুড কোৰ্ট পালোহি, তাৰপিছতে ওপৰলৈ গৈ আছোঁ পি ভি আৰলৈ। আৰু বাৰ্বি চাবলৈ
बहुत खी मानु पूरा एकदम पिंक पिंक ड्रेस कर भले लगे देखे सो फाइनेलि पालोहि पी वि आर गए सोमाय लापते अपना लग पा धुनिया के इते मेनिक्यूनेरे सजा थे सब पूरा पिंक पिंक और ये बार्बी पुस्तक देखी चाव चाव लगे जीत बार डाँगर हलो बयसो हूँ कि बार्बी क्रेज सब छाले थके सो मुवीनो कि चाल इतने मेक्सीम छीबूर पिंक पिंक पिंधे सब सब पूरक बार्बी निचिन लगे और पी वि आर मुवी चाय भले लगे कि पपकर्न यार खाना तो मैं तैनक भल नपाँ तलते खाई पपकर्न तो बहुत बेसि निमख पाँ और क्या टेस्ट तो इन भल नपाँ यार और जीतु वाशरूम तो खाली आसे इते अकडियो कर लैसो बोलो तेहले इतना गई थकूँ हलर भर ले आरम्भ हुआ ना बारो इते सब मुवीर ट्रेलरबूर दिया स्टार्ट कर इतना तो खाली खाली लगे सीटबूर नजानो और किमान मानु हम मेक्सिमाम तो सब छाल एटा दूटा लड़ाओ देखी बारो बार्बी स्टार्ट हम और सो आम बहि लो एक जोनी पू पिछफाले तो पूरा इतना खाली हो स्टार्ट हो गल बार्बी तेल अकू आरो पूरा फुल हुआ ना हल तो कि जथेष्टि और अपनाक स्टार्टिंग देखा दीसूँ जदि डाउटफुल बार्बी चाह ने नाचा इतना तो कब नारम के आरम्भणी अकमान क्लिप्स देखा दीसूँ आइडिया पाया भावे चाँ ने नाचाओ और इतना अकमान क्लिप्स देखा इतने मोर फार्ष्ट अक भाले लगे कि पिछरख मैं सचा के कब गल नपाल मैं मोर ओपिनियन हे कैसो दे किसुमान भलो पा पे चाय सोबाबूरे भल पा पे चाय एक्चुअलि आम इंटरवल दूते हे भल लगिले मैं शांति लगिल अकमान ऊल्ई मिली फुरी चाकि आलो तार पिछते आको मुवी स्टार्ट ये सके फर्स्ट मुवी जो चाय एनवा लगे कि शेष हम एंड एट लास्ट फाइनली एंड थैंकफुली बाबी फिनिश हल मैं खत्म हल सो आम ऊल्ई मिली आल बाहर और बाहर तो इनक बार्बी बक्स बनाय फटो उठले सो यूर चाय मिली और सब सब फल पूरा एकदम पिंक पिंक बार्बीरे बस्तु हिल्सबूर सो आम घर उभतिल आशा रखिल ब्लग तो चाय भल पाले आने आउटिंग हूँ आमारो भल लगिले पुनः नतुन एट ब्लगत आको लग पा बाय एवरीवन।